আমি অসমৰে আমি বাসিন্দা হয় আৰু যেনেকে বিহু ডেন্সক অসমৰ বিহু ডেন্সে যেনেকে বিশ্ব ৰেকৰ্ড কৰিলে এতিয়া অসমৰে মানুহ বুলি আমি বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত কালচাৰবিলাকতো নিবলৈ বিচাৰি আছে গতিকে আমি বড়ো হয় বড়ো হিচাপে আমি চুকে কোণে অসমৰ যিমান বড়ো আছে বিশ্ব ৰেকৰ্ডৰ কাৰণে আমাৰ যি ট্ৰেডিশ্যনেল ডেন্স বাগুৰুম্বা সেই বাগুৰুম্বাটো আমি বিশ্ব ৰেকৰ্ডৰ কাৰণে লৈ যাব বিচাৰিছোঁ সেইকাৰণে আজিৰ পৰা আমি প্ৰচেষ্টা কৰিছে আৰু এই প্ৰচেষ্টাটো আজি অপেনিং কৰি দিছে দুলাৰাই বাথৌ মহাসভাৰ প্ৰেচিডেণ্টে গতিকে আজিৰ পৰা আমি যিমান বড়ো আছে অসমৰ প্ৰচেষ্টা চলাই আছোঁ আৰু ৰিহাৰ্চেল কৰি আছে আৰু ক'ব গ'লে গতিকে আমি নৱেম্বৰ ডিচেম্বৰৰ ডেট ফিক্স হ'ব সেই তাৰিখৰ আমি 25,000কৈ অধিক এই বড়োসকলে বাগুৰুম্বা ডেন্স দেখুৱাই বিশ্ব ৰেকৰ্ডৰ কাৰণে আমি চিন্তা চৰ্চা কৰি আছোঁ আগবাঢ়ি আছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ